ঘৰ লক্ষীমপুৰৰ পৰা আহি গীত গোৱা এই মঞ্চত আমাৰ এই বাইদেউগৰাকীক আমি কনকাতা ভিলেজ ইজতৰ পৰা অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, লগতে বাইদেউৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। ধন্যবাদ। কনকাতা ভিলেজ ৰিজৰ্টত এইটো আমাৰ ছেকেণ্ড ৰাতিপুৱা, দ্বিতীয় দিনৰ ৰাতিপুৱা, আৰু আমি এতিয়া আহিছোঁ এইফালে এটা জুৰি আছিলে, জান হ'বনে নদী হ'বনে জুৰি হ'ব, নদীয়ে হ'ব আৰু, নদীৰ পাৰলৈ হৰ্চ ৰাইডিং কৰিম বুলি। ইয়াতে হৰ্চ ৰাইডিঙৰ হেৰি আছে, এইবিলাক দেখিছেনে ঘৰ বনাই থৈছে, সেইপিনে হৰ্চ ৰাইডিঙৰ ব্যৱস্থা আছে, কিন্তু বৰ্তমান ইয়াত ঘোঁৰা নাই, খবৰ কৰিব লাগিব। আৰু আইনে লগে লগে বালিখন আৰম্ভ কৰি দিলে, আজি আমি লাষ্ট আৰু আজি যামগৈ ইয়াৰ পৰা। এইপিনে আমাৰ মোহন আহিছে একদম ৰেডি হৈ, পিঠিত একদম হেৰি চেৰি লগাই আনিছে, এইটো কি বুলি কয় পিঠিত বগাটো, গাদী গাদী। মোহনৰ বয়স কিমান হৈছে? মোহনৰ পিঠিত উঠিব এতিয়া আমাৰ বৰা, কমফৰ্টেবলি হেঁচা মাৰি দিবা, আজিলৈকে ঘোঁৰাত উঠি পোৱা নাই, এনেই উঠি চাওঁ এক্সপিৰিয়েঞ্চৰ কাৰণে, নহ'লে উঠি পেলাই ফটো এটা কিয় কি হৈছে এতিয়া আমাৰ ছাৰ উঠিছে মোহনৰ পিঠিত। এয়া আমাৰ ছাৰ প্লেনটো আছিলে ঘোঁৰাত উঠি, মানে মই ড্ৰোনছত ল'ম, ঘোঁৰাত একদম কটলকে দূৰলৈকে যাম, মই কথা অকণ কৈ লওঁ ভিডিঅ'ত দেই, তুমি হৰ্চ হৈ থাকা। ভাবিছিলোঁ একদম পুৰা স্পীডত কটলকটলক যাম, এইপিনে ড্ৰোনে ফ'ল' কৰিব মোক, কিন্তু সঁচাকৈ মানে বেয়া লাগে ন, কেনেকৈ ঘোঁৰাটো বান্ধি মেলি থোৱাৰ পিছত উঠিবলৈ মন নাযায়, এতিয়া তাক দিনটো ভৰিটো বান্ধি থাকিব চোৱা আকৌ কিমান দুখ লাগে ন, একচুৱেলি তেওঁলোকে হেৰি থকা সেইদিনটো একো নাছিলে, নাথাকে বোলে পলাই গুচিগৈ, পলাই গুচি যোৱাৰ কাৰণে বান্ধি থয়, কিন্তু মানে মেইন কথাটো হৈছে বান্ধি থোৱাৰ পিছত উঠি কিবা এটা মানে ভাল নালাগে বস্তুটো, খুলি দিছে বাৰু তোমালোকক উঠোঁতে, তথাপিও যি নহওক নতুন অভিজ্ঞতা এটা হ'ল, অভিজ্ঞতা এটা হ'ল আৰু, অভিজ্ঞতাৰ কাৰণে উঠিলোঁ, উঠি কেনেকুৱা লাগিলে কোৱা, ভয় লাগিল, এনেকৈ আহিলে ন, এনেকৈ এনেকৈ এই তেল মাৰিলে হ'ল, এইটো এনেকৈ পৰিলে মাৰিব লাগিব, পানী পানীত পৰিলে মাৰিব লাগিব, তললৈ যাওঁ কি কৰো সুধি যাম বুট মগু, তললৈ যোৱাৰ পিছত বুট মগুখিনি চাই বহি থাকিলে হ'ব ন, এইখন ল'ম পাৰিম দে, কোনখন যাবা তুমি, কোৱা কোনখন যাবা,
এখন যাবা এখন যাও এখন যাও এখন যাও না না মন উঠুন মই লাগিছে লে তাতিম মই যাওছোগে আ খামকে নেগামি যা যা মই জান না এখন পেডেল না এটা আমি গুটে গিতা একলকে যাও হলে বলে একলকে নুজুবি না দুই না হুইরা হবো আ আইম থা এখন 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 থা পাইবা এখন এই গাটো সোমাই যা সোমাই যা সোমাই যা এ পড়লে উঠাইম না কেলে চিন্তা কৈছে হারিব নজান না আয়ন উল্টা হইলবা উল্টা হইলবা উল্টা হইলবা ইফালে যা এই ইফালে যা এই ইফালে যা এই ইফালে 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 ফ্রন্ট ফালে ফ্রন্ট ফালে আ তালে যা তাত বাগে বিন্দা কই নিছনা কে বা কাম মালে চাইলে বিনা মালে আরে কত ভাম লই থাকা না উল্টাকে মারিম ন হেলেক পেলেক নকৰিবা দুদিন থাকিলো ইয়াতে যাব ওলাইছো আৰু আমাৰ বস্তু চাওক দুদিনৰ বস্তু এয়া এওঁলোকৰ দুদিনৰ বস্তু আৰু সেয়া আমাৰ দুদিনৰ বস্তু বেগ চেগ সব পঠাই দিলোঁ আমাৰ টমটমত টমটমত গোটেই আমাৰ 12-13টা বেগ লৈ গৈ আছে আৰু এতিয়া আমি ওলাই দিলোঁ ইয়াৰ পৰা কনকা ভিলেজৰ পৰা কনকাৰা ভিলেজ ৰিজৰ্ট খালি চেছত তোমাৰ খোৰাব থাকি গ'ল নেক্সট টাইম আমি আকৌ আহিম আকৌ আহিম ন অকল চেছ খেলিবলৈ আহিম নাই এখন বনাই লওঁ নেকি ঘৰ তেনেকুৱা পাৰি এখন বনাই লওঁ গধূলি গধূলি খেলিম তাতে খালি অকণমান হেৰি কৰিম আৰু ডাঙৰকৈ বনাম দৌৰি দৌৰি খেলিব পাৰোঁ তাতে এক্সাৰচাইজো হ'ব ধুনীয়া গেষ্টক ইমান মৰম দিয়ে নে চ' দুদিন দুৰাতি থাকি আমি ওলালোঁ কনকাৰ পৰা যাবলৈ কনকা দা ভিলেজ ৰিজৰ্ট ভাল লাগিলে আৰু লাষ্টত এখন মৰমটো অলপ বেছিয়ে পাই গ'লোঁ যি কি নহওক ভাল লাগিলে এক্সপেৰিয়েঞ্চ কেনেকুৱা বঢ়িয়া এক্সপেৰিয়েঞ্চ বঢ়িয়া শেষলৈকে প্ৰথমলৈকে আৰম্ভণিৰ পৰা শেষলৈকে ভাল এক্সপেৰিয়েঞ্চ খালি এটা মোৰ বেয়া লাগিছে ৰুমকেইটা গ্ৰিল নাই মই লিখি থৈ আছোঁ কমেণ্টছত বেডৰুমৰ খিৰিকীকেইখনত গ্ৰিলকেইটা লগাই দিলে হ'ল হয় আৰু এচিটো লগাই দিলে এচিটো লগাই দিলে কাৰণ এতিয়া ইমান বাৰু গৰম হোৱা নাই কিন্তু দুদিনমান পিছত যে গৰম হ'ব তেতিয়া অলপ বেছি গৰম হ'ব হয় তে এচিকেইটা দৰকাৰ হয় বাকী আপোনালোকতো দেখুৱাইছোঁ ইমানখিনি দেখুৱালোঁ আপোনালোকক কি কৰিলোঁ কি নকৰিলোঁ কি কি ফেচিলিটি আছে সঁচাকৈ যথেষ্ট ভাল লাগিলে ধুনীয়া আপোনালোকে যদি পাৰে আহিব এনেকুৱা দা ভিলেজ ৰিজৰ্ট আমি দি দিম মই লোকেশ্যনটো ডেছক্ৰিপশ্যনত দি দিম এইটো ভিডিঅ' ইমানতে সামৰ অকণমান দীঘলীয়াকৈ বনালোঁ ভিডিঅ'